हेलो फ्रेंड्स, वेलकम टू बैक माय चैनल। कि खबर आपलोक भाले आछे बारो। सो आशा करिछु जे এই शॉर्ट ভিডিওটো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব আৰু কাষত থকা বেল আইকন দবাই দিব। বলক স্টাर्ट কৰা আমাৰ শৰ্ট ভিডিওটো। তো এতিয়া নহৰু খুন্দি লৈছো প্ৰথমতে। তো চাউকিয়া মাংস, বিলাহী, পিয়াজ আৰু আলু। এতিয়া কেৰাহীত অলপমান তেল দি ললো আৰু তেলটো অলপমান গৰম হোৱাত মাংসটো কেৰাহীত দি অলপ লৰাই দি কেৰাহীত আকৌ অলপমান তেল দি লৈ পিঁয়াজ আৰু তেজপাত দি 2 মিনিট লৰাই ল'লোঁ। তাৰপিছত ইয়াত দিলোঁ হালধি আৰু এফালে দিছোঁ নিমখ। এতিয়া পিঁয়াজখিনি ভাজি হোৱাত ফ্ৰাই কৰি থোৱা মাংস আৰু আলুখিনি একেলগে দি মাংসখিনি বনাই আছোঁ। চ' গাইজ, আমাৰ মাংসটো ৰেডি হৈ গ'ল। তো বলক খাওঁগৈ ভাত। টেষ্টটো কৰা হ'ব কেনেকুৱা লাগিছে খাই, আহক। চ' গাইজ, জনাবচোন কমেণ্টত যে মাংসটো কেনেকুৱা লাগিছেনো। চ' গাইজ, আমাৰ যিহেতু মাংস ৰেডি হৈ গ'ল, তো বলক খাওঁ আহক। ৱেইট কৰক, কৈ আছোঁ। চ' গাইজ, মাংসটো বহুত টেষ্টি লাগিল, মানে কি ক'ম। আজি মোৰ এই শৰ্ট ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। যদি ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা বেল আইকনটো অল কৰি দিব। বাই বাই, আকৌ নেক্সট শৰ্টছত লগ পাম।